বিধানসভা সমষ্টিৰ সমূহ আদিবাসী আৰু চাওতাল ৰাইজে এই বৰষুণ বতৰত স্বতঃপ্ৰতভাৱে ওলাই আহিছে। একমাত্ৰই কাৰণ আপোনালোকে জানে, 20 জুলাই তাৰিখে যি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যি খচৰা প্ৰস্তুত কৰিলে 126টা বিধানসভা সমষ্টিৰ, সেই 126টা বিধানসভা সমষ্টিৰ পৰা 28 নং গোসাইগাঁও বিধানসভা সমষ্টিৰ যিখিনি খচৰা আমি দেখিবলৈ পালোঁ, একেবাৰে 28 নং বিধানসভা সমষ্টিৰ আপোনালোকে জানে চাওতাল আদিবাসী অভিযোজিত সমষ্টি আৰু চাওতাল জনগোষ্ঠীয়ে বিধানসভা সমষ্টিত প্ৰতিনিধিত্ব কৰা এক সমষ্টি, আৰু এই সমষ্টিক চাৰিভাগত বিভক্ত কৰা হৈছে। বাইফুংগুৰি সমষ্টি, দতমা সমষ্টি, পৰ্বতজোৰা সমষ্টি আৰু গোসাইগাঁও সমষ্টি, যি চাৰিটা সমষ্টিত বিভক্ত কৰা হৈছে, এই প্ৰত্যেকটা সমষ্টিতেই চাওতাল জনসংখ্যাৰ ভাগ ভাগ কৰা হৈছে। আৰু এই চাওতাল জনসংখ্যাৰ ভাগ ভাগ কৰা মানে কি, এই চাওতালসকলৰ যি 35 বছৰে বিধানসভা সমষ্টিত প্ৰতিনিধিত্ব কৰিছিল, সেই প্ৰতিনিধিত্ব কৰা অধিকাৰক খৰ্ব কৰা হৈছে, এই প্ৰতিনিধিত্ব কৰা অধিকাৰক ধ্বংস কৰা হৈছে। আৰু এই ধ্বংস কৰা মানেই চাওতালক ৰাজনীতিভাৱে নিষেধ কৰাৰ ষড়যন্ত্ৰ অসম চৰকাৰে ৰখিছে। এই নিষেধ কৰাৰ ষড়যন্ত্ৰ প্ৰতিবাদত আজি আদিবাসী ৰাইজ আৰু চাওতাল ৰাইজ আমি যৌথভাৱে আদিবাসী ছাত্ৰ সন্থাৰ নেতৃত্বত, চাওতাল ছাত্ৰ সন্থাৰ নেতৃত্বত, চাওতাল কলনী গাঁও বুঢ়া সন্থাৰ নেতৃত্বত আৰু চাওতালী মহিলা সমিতিৰ আৰু চাওতাল জনগোষ্ঠীয় বুদ্ধিজীৱীসকলৰ নেতৃত্বত আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু এই প্ৰতিবাদস্থলীৰ পৰা আমি অসম চৰকাৰক বুজাই দিব বিচাৰিছোঁ যে এই সহজ সৰল চাওতালসকলক চাৰিভাগত বিভক্ত কৰি ৰাজনীতিক যিখিনি অধিকাৰ তাক খৰ্ব কৰিলে এই চাওতাল জনগোষ্ঠী কিন্তু নিষেধ হৈ নাযায়। এই চাওতাল জনগোষ্ঠীক কিন্তু সাংবিধানিক অধিকাৰ যি নিষেধ কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰা হৈছে, তাৰ পৰিণতিত আজি সদৌ চাওতাল ছাত্ৰ সন্থাই যি গণ প্ৰতিবাদ আমি ইয়াত আৰম্ভ কৰিছোঁ। অনাগত দিনত যদিহে 28 নং বিধানসভা সমষ্টিত চাওতালসকলৰ বিধানসভাত ৰাজনীতিকভাৱে প্ৰতিনিধিত্ব কৰাৰ অধিকাৰ দিয়া নহয়, তেতিয়াহ'লে ইয়াতকৈ ডাঙৰ গণ আন্দোলন আমি সৃষ্টি কৰিম। কিন্তু এই চাৰিটা সমষ্টি বিভাজন কৰাৰ অৰ্থ বা আমাৰ লাভালাভ এইটোৱেই যে ইয়াত জিঅ'গ্ৰাফিকেল কণ্ডিশ্যনভাৱে আমাক দুভাগ কৰা, চাৰিভাগ কৰা হৈছে, য'ত স্পষ্টভাৱে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া তাতে স্পষ্টভাৱে লিখা আছে, জিঅ'গ্ৰাফিকেল জনে য'ত ইচ্ছা কৰে তাত সেই ব্যক্তিজনক, সেই ভোটাৰজনক থাকিব দিব লাগে। আমাৰ লাইফ ৰাইট টু লিভ, সেই অধিকাৰ আছে, আৰু সেই অধিকাৰ মৰ্মে আমি 28 নং বিধানসভা সমষ্টিত সমগ্ৰ চাওতাল আৰু আদিবাসী একত্ৰিত হৈ থাকিব বিচাৰিছোঁ। ইয়াত অসম চৰকাৰে যি ষড়যন্ত্ৰ ৰচিছে হৈ পেলাই সাংবাদিক বন্ধুসকলক জোহাৰ জাচিলোঁ। তো যিহেতু আজি আপোনালোকে চাই আছে ইমান বৰষুণৰ মাজতো পুৱা 5-6 বজাৰ পৰা আমাৰ আদিবাসী ৰাইজে হাৰাফুটা খেলপথাৰত, ফুটবল খেলপথাৰত গোট খাই আছে। কাৰণ এইটোৰ উদ্দেশ্য এইটোৱেই যে যোৱা 20 জুন তাৰকে যোনটো খচৰা বাহিৰ হৈছে, যে গোসাই 28 নং বিধানসভা গোসাইগাঁও সমষ্টিটো চাৰিটা ভাগত বিভক্তি কৰিছে। তো আমাৰ আদিবাসী ৰাইজৰ যোনটো ভোটাৰ অধিকাৰ আছিল, প্ৰাপ্য আছিল, এইটো টোটালি ৰাজনীতিকভাৱে হেক কৰি আছে। মানে আমাৰ যোনটো 55-60 হাজাৰ ভোটাৰ আছে বা আমি ইয়াৰ পৰা প্ৰতিনিধিত্ব জিকাব পাৰোঁ, এইটো টোটালি মানে পলিটিকেলি মাৰ্ডাৰ কৰি আছে, আমি চাই আছোঁ। মানে ইয়াৰ পৰা আমি চৰকাৰক আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ, অসম চৰকাৰ তথা BTC চৰকাৰ আৰু ভাৰত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক, কি যুক্তিত আমাৰ এই 28 নং সমষ্টিটো আপোনাৰ বাওখুংগুৰি সমষ্টিত লৈ গৈছে? কাৰণ ইয়াৰ পৰা বাওখুংগুৰি সমষ্টিটো 60 কিলোমিটাৰ, আৰু কোনটো যুক্তিত ইয়াৰ পৰা পৰ্বতজোৰা সমষ্টিত লৈছে? ইয়াৰ পৰা পৰ্বতজোৰা সমষ্টিটো আপোনাৰ 55-60 কিলোমিটাৰ, কোনটো যুক্তিত আমাৰ ইয়াৰ পৰা ST ৰিজাৰ্ভ দুদমাত লৈ গৈছে? এইটো আমি চৰকাৰক প্ৰশ্ন কৰিব খুজিছোঁ আজি এই মঞ্চৰ পৰা। কাৰণ যিহেতু আমাৰ ইয়াত যোৱা 35 বছৰ আমি আদিবাসী হিচাপে এটা MLA দেখিবলৈ পাইছিলোঁ, কিন্তু আজিৰ দিনতো আমাৰ আশ্বাস আছে বা বিশ্বাস আছে ভৱিষ্যতত আমি ইয়াৰ পৰা আদিবাসী হিচাপে এটা MLA প্ৰতিনিধিত্ব পাম বুলি। কিন্তু এইখিনি সময়ত আমাৰ টোটেলি ৰাজনীতিভাৱে ইয়াত আমাক বলিৰ পটা সজাই আছে। এইটোৰ কাৰণে আদিবাসী ৰাইজ সজাগ হৈছে আৰু আজি প্ৰতিবাদী কাৰ্যসূচী লৈছে, যাতে 11 তাৰিখৰ আগে আগে এই সমস্যাটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই সমাধান কৰে, নহ'লে ইয়াত তীব্ৰতৰ আন্দোলন ভৱিষ্যত দিনত আমি আৰম্ভ কৰিম বা বাধ্য হ'ম আমি ৰোড ব্লক, ৰেল অৱৰোধ কৰিবৰ কাৰণে। আৰু ইয়াত আমাৰ আদিবাসী ৰাইজে এতিয়া সাজু হৈ
হৈ আছে এইটোৰ ক্ষেত্ৰত যদি আমাৰ সমস্যাটো সমাধান নহয় কাৰণ এনেই আমি মৰাৰ নিচিনাই হৈ আছো ৰাজনৈতিকভাৱে মৰা মানে আমি জীয়াই থকাতকৈ মৰাই ভাল এনেকা হৈ আছো তো এইটোৰ ক্ষেত্ৰত আমাৰ আদিবাসী ৰাইজে এটা সিদ্ধান্তত উপনীত হৈছে যদি আমাৰ এই সমষ্টিটো আগৰ নিচিনা বহাল না ৰাখে তেনেহলে আমি এই সমষ্টিৰ কাৰণে আমাৰ 2800 ৰাইজবিলাকে নিজৰ প্ৰাণ আহুতি দিবৰ কাৰণে সবেই ৰেডি হৈ আছে তো অগন্তৰ দিনত যদি সমস্যাটো সমাধান নহয় তেনেহলে সবে আমি এই সমষ্টিৰ কাৰণে প্ৰাণ আহুতি দিম বুলি আজি এই মঞ্চৰ পৰা সরকারক আহ্বান জনাইছো যাতে অতি শীঘ্রে এই সমস্যাটো সমাধান করে।